কৃষি আইনৰ বিৰোধিতাৰে দুমাহ ধৰি আন্দোলন কৰি থকা কৃষক সংগঠনসমূহে গণৰাজ্য দিৱসৰ দিনা উত্তাল কৰি তোলে ৰাজধানী দিল্লী। ট্ৰেক্টৰ ৰেলীৰে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলোৱা কৃষক সংগঠনসমূহে দিল্লী সীমান্তৰ বেৰিকেড ভাঙি দিল্লীত প্ৰৱেশ কৰে আৰু কৃষক সংগঠনসমূহৰ এটা গোটে লালকিল্লাত প্ৰৱেশ কৰি তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে তেওঁলোকে নিজৰ পতাকা উত্তোলন কৰে লালকিল্লাত। গণৰাজ্য দিৱসৰ দিনটোত সমগ্ৰ দেশবাসীয়ে গণৰাজ্য দিৱস উদযাপন কৰি থকাৰ সময়ছোৱাতে ৰাজধানী দিল্লীৰ সীমান্তত ট্ৰেক্টৰ ৰেলীৰ আয়োজন কৰা হৈছিল। দিল্লীত ট্ৰেক্টৰ ৰেলীৰ প্ৰতি লক্ষ্য ৰাখি দিল্লী আৰক্ষীয়ে গঢ়ি তুলিছিল নিশ্চিদ্ৰ নিৰাপত্তা ব্যৱস্থা। কিন্তু ট্ৰেক্টৰ ৰেলীয়ে দিল্লী সীমান্তৰ সুৰক্ষা ভেদ কৰি সংসদ ভৱন সুপ্ৰিম কোৰ্ট সংলগ্ন ITOত প্ৰৱেশ কৰে। দিল্লীত প্ৰৱেশৰ সময়ছোৱাত কৃষকসকলৰ সৈতে আৰক্ষীৰ হৈছিল খণ্ডযুদ্ধ। কৃষকসকলৰ তীব্ৰ প্ৰতিবাদৰ সময়তে দিল্লীৰ DDU মাৰ্গত এখন ট্ৰেক্টৰ বাগৰি পৰাৰ ফলত এজন লোকৰ মৃত্যু হয়। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ লাঠিচাৰ্জ কন্দুৱা গেছ ব্যৱহাৰ কৰিছিল যদিও ক্ষোভিত কৃষকসকলক ৰাজধানী দিল্লীত প্ৰৱেশত বাধা দিব নোৱাৰিলে দিল্লী আৰক্ষীয়ে। লাখে লাখে দিল্লীত প্ৰৱেশ কৰা কৃষকক ৰোধ কৰাত সম্পূৰ্ণ ব্যৰ্থ হৈছে দিল্লী আৰক্ষী। ইফালে এই খণ্ডযুদ্ধৰ সময়ছোৱাত কৃষকসকলৰ হাতে হাতে দেখা গৈছিল তৰোৱাল। কৃষকৰ সৈতে হোৱা সংঘৰ্ষত কেইবাজনো আৰক্ষী আহত হয়। উগ্ৰ হৈ পৰা কৃষকক শান্তি বৰ্তাই ৰাখিবলৈ আহ্বান জনাই দিল্লী আৰক্ষীৰ যুটীয়া আয়ুক্ত শালিনী সিঙে। কিন্তু কৃষকসকলে এই আহ্বানৰ বিপৰীতে দিল্লীৰ ৰাজপথত ৰৈ থকা বহু গাড়ী নষ্ট কৰে। উল্লেখ্য যে গণৰাজ্য দিৱস উপলক্ষে কৃষক সংগঠনসমূহে 3টা পথেৰে ৰেলী কৰাৰ অনুমতি পাইছিল। ৰেলীৰ সময়ত আৰক্ষীয়ে 37টা চৰ্ত বান্ধি দিছিল কৃষক সংগঠনসমূহক। কিন্তু পুৱাই ৰাজপথত ট্ৰেক্টৰ ৰেলীৰ কুচকাৱাজ আৰম্ভ হোৱাৰ সময়তে উলংঘন কৰা হৈছিল চৰ্তসমূহ। ক্ষোভিত কৃষকসকলে দিল্লী সীমান্তত উপস্থিত হৈ আৰক্ষীয়ে পূৰ্বৰে পৰা তৈয়াৰ কৰি ৰখা বেৰিকেডসমূহ ভাঙি দিল্লীত প্ৰৱেশ কৰে। বৰ্তমান সময়ত নিৰাপত্তাৰ দিশটোক প্ৰতি লক্ষ্য ৰাখি নাংলাই ৰেলৱে ষ্টেচন, ৰাজধানী পাৰ্ক, টিকৰি কলন, টিকৰি সীমান্ত, বাহাদুৰগড় চিটি, ব্ৰিগেডিয়াৰ হুছিয়াৰ সিং ষ্টেচনত প্ৰৱেশ বন্ধ ৰখা হৈছে। গৃহ মন্ত্ৰালয়ৰ নিৰ্দেশ মৰ্মে সিংঘু সীমান্ত, গাজীপুৰ সীমান্ত, টিকৰি সীমান্ত, মুকৰবা চক আৰু নাংলৈত ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে। একাংশ উপদ্ৰৱী কৃষকৰ কাৰ্যকলাপক লৈ সন্দেহ প্ৰকাশ কৰিছে কৃষক সংগঠনৰ নেতাসমূহে। কৃষক নেতা ৰাকেশ টিকেতে কয় যে আন্দোলনত হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰা লোকসকল ৰাজনৈতিক দলৰ লোক। এই লোকসকলে ট্ৰেক্টৰ ৰেলীত অংশগ্ৰহণ কৰি কৃষকৰ আন্দোলনক বদনাম কৰিব বিচাৰিছে। দিল্লীত সংঘটিত হোৱা হিংসাত্মক ঘটনাক নিন্দা কৰিছে সংযুক্ত কিষাণ মৰ্চাই। নিউজ ডেস্ক ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।